प्राग न्यूजर बातरिर पिछत गाल लरिल आरक्षीर सरकारी विभागर नाम लै गुवाहाटीत चलि थका डाम्पारर विरुद्धे अभियान चलाबोलै प्रतिखन थानाक निर्देश ডিসিপি জয়ন্ত হারথি বৰাৰ নিৰ্দেশ প্ৰতিখন থানালৈ পৰিবহণ বিভাগক তৎপৰ হ'বলৈ আহ্বান ডিসিপি গৰাকীৰ প্রাগ নিউজ বিগ ইম্প্যাক্ট ডাম্পাৰৰ বিৰুদ্ধে অভিযান চলাবলৈ প্ৰতিখন থানাকে নিৰ্দেশনা প্ৰদান কৰিছে মহানগৰ আৰক্ষীয়ে ডিসিপি জয়ন্ত হারথি বৰাই নিৰ্দেশনা প্ৰদান কৰিছে প্ৰতিখন থানালৈ উল্লেখ্য যে দ্ৰুতবেগে ডাম্পাৰৰ দৌৰাত্মক লৈ প্রাগ নিউজত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈ আছে বাতৰি দ্ৰুতবেগে ডাম্পাৰ নিয়ন্ত্ৰণ পৰিবহণ বিভাগৰ ব্যৰ্থতা গতিবেগৰ সম্পৰ্কত প্রাগ নিউজৰ পুৱাৰ বাতৰিত আজি বিশেষ ইস্যু আছিল ডেঞ্জাৰ ডাম্পাৰ নিউজ এডিটৰ প্ৰাঞ্জল ফুকনৰ এই বিশেষ সম্প্ৰচাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আমাৰ সাংবাদিকসকলে দেখুৱাইছিল ডাম্পাৰৰ দৌৰাত্মৰ ভয়াৱহ ছবিখন অসমৰ ৰাজপথত জমদুতৰূপী এই ডাম্পাৰ ৰাজ্যজুৰি ডাম্পাৰ দৌৰাত্ম প্রাগ নিউজৰ আজি ইস্যু ডাম্পাৰ ডেঞ্জাৰ ডাম্পাৰ আমি উত্থাপন কৰিছো ডাম্পাৰৰ ফিটনেস টায়াৰ কৰকাটলক লৈ উঠিছিল বহু প্ৰশ্ন সামাজিক মাধ্যমতো এই বিষয়ক লৈ চলি আছে হৰপ চৰ্চা ৰাইজৰ অভিযোগ ডাম্পাৰ চালকৰ অটপালিৰ বাবে প্ৰাণ হেৰুৱাইছে বহু নিৰীহ লোকে ইয়াৰ উপৰি বহু ডাম্পাৰৰ ফিটনেসৰ ম্যাদ নৱীকৰণ নকৰাৰ অভিযোগ বেছিভাগ চালকৰ অনুজ্ঞাপত্ৰ নথকাৰো উঠিছে অভিযোগ এনে বহু অভিযোগ লৈ দ্ৰুতবেগে ডাম্পাৰক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া ডাম্পাৰ তো বাদে বিভিন্ন ডাঙৰ ডাঙৰ টেলাৰ চলিছে ইয়াত আৰু বলেৰো আপোনাৰ যি ধৰণে চলে হয়তো তাতকে ডিভুৰ এক্সিডেন্ট হৈ গৈছে তাতকে বেছি হ'ব পাৰে গাড়ীখিনি যিটো জোৰত চলে তাৰ অলপ গতিবিধি কমাব লাগে ঠিক বুজা কহিয়াই আনি তেওঁলোকে দৌৰাত্মক কৰাৰ পিছত আমাৰ সাধাৰণ জনসাধাৰণ কিন্তু অতিষ্ঠ হৈছে আজি বিভিন্ন প্ৰান্তত আপোনালোকে দেখিছে চৰাইদেউ জিলাৰ বিভিন্ন প্ৰান্তত বহু লোক আচলতে প্ৰাণ দিব লগা হৈছে এটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক বিষয় গতিকে আমি জিলা প্ৰশাসনক বিহিত ব্যৱস্থা গ্ৰহণৰ আমি দাবী জনাইছো এটা নিৰ্দিষ্ট লিমিটেড স্পীডত গাড়ীখন চলালে মানুহৰ প্ৰাণৰ সংখ্যাটো বহু পৰিমাণে কমি যায় সদায় আমি ৰাস্তা কিনাৰত থকা বগা আজদালৈ হিফালে গলেও আমাক বতাহে চুই যায় ডাম্পাৰখনৰ গতিকে আমি ভাবো যে এই ডাম্পাৰৰ যেটো প্ৰতিযোগিতা চলি আছে এই পথেৰে এই প্ৰতিযোগিতাটো অতি সোনকালে শেষ কৰিব লাগে হুজাইৰ ট্রাক ড্রাইভার সন্থাৰ সাধাৰণ সম্পাদকৰ মন্তব্য আছিল এয়া ডাম্পাৰৰ দৌৰাত্ম বন্ধ হ'ব লাগে মানে ডাম্পাৰে জেনেকা মানে ফাস্টত তেওঁলোকৰ যোনটো লোডিং কেপাসিটি ইয়াৰ পৰা বহুত বেছি মাল লৈ আহে ধৰ কাৰণে হুজাই এমবিআইয়ে তেওঁলোকক নধৰে আমি অসম চৰকাৰক আহ্বান কৰিছো উল্লেখ্য যে দিনছৰিক পূৰ্বে ডাম্পাৰ ড্ৰাইভাৰসকলক গতিবেগ হ্ৰাস কৰিবলৈ কৰজুৰে আহ্বান জনাইছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্যই যন্ত্ৰ মানব আর যন্ত্ৰ দানব এটা একটা যন্ত্ৰ হয়তো কাজেই মানবের নিশানা চলোৱাৰ কাৰণে আমি একেবাৰে কৰজুৰে আপোনালোকে ফটো লৈ দেখাই দিব যে আমি জোৰ হাতে নিবেদন কৰিছো যিসকলে গাড়ী চলায় যে আপোনালোকে মানবের নিশানা আপনার যন্ত্ৰটো চলাক কিন্তু মন্ত্ৰীৰ মন্তব্যৰ পাছতো নকমিল ডাম্পাৰৰ দৌৰাত্ম আজিও বহু ঠাইত ডাম্পাৰৰ দৌৰাত্মত দুৰ্ঘটনাগ্ৰস্ত বহুজন শেহতীয়াকৈ মহানগৰীৰ মাছখোৱা ফকৰুদ্দিন আলী আহমেদ পথত ডাম্পাৰে পেলাই থৈ যোৱা মাটিত পিছলি দুৰ্ঘটনাগ্ৰস্ত হ'ল ১৬জনকৈ ব্যক্তিৰ ডাম্পাৰৰ এনে অটপালিত এতিয়া অতিষ্ঠ সৰ্বসাধাৰণ ডিচিপি গৰাকীৰ নিৰ্দেশৰ পাছতে অলপ সকাহ পাইছে ৰাইজে এতিয়া পৰিবহণ বিভাগ আৰু আৰক্ষীয়ে কেনে ব্যৱস্থা গ্ৰহণ কৰে তাৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব ৰাইজৰ ব্যুৰৰ সহযোগত নিউজ ডেস্ক প্রাগ নিউজ